ओम श्री श्री सीता लक्ष्मण भरत हतुंड हनुमंत हमेता ओम श्री रामचंद्र परम ब्रह्मणाय नमः। जय प्रभु श्री राम सीता माता की जय। जय प्रभु श्री राम सीता माता की जय। बंधुसकल आपोनालोकर जीवनते जदि केतियाबा किबा विपद आहे तेंते हनुमान चालीसा पाठ करिबले नापाहरिब। शनिबारे मंगलबारे हनुमान चालीसा पाठ करक आपोनार जीवनत थका हेजार बाधाओ दूरते नाश हब আৰু আপোনাৰ সফলতাৰ দুৱাৰ মুকলি হৈ যাব। জয় বজৰংবলী জয়, জয় বজৰংবলী জয়। শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে, কোটিবাৰ প্ৰণামহো গুৰুৰ চৰণে। শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ, চতু বৰ্গ ফল যেন লভু অনুক্ষণ। বুদ্ধিহীন ময়তী পৱন কুমাৰ, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপিছ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। মহাবীৰ বজৰংগী তুমি হনুমান, কুমতি নাখিয়া কৰা সুমতি প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে সুবেশ, কৰ্ণত কুণ্ডল শুভে কুচি কুচিকেশ। ধজ্জা বজ্ৰ শোভা কৰে হস্তত তোমাৰ, কান্দে শোভা কৰে গৰা সুন্দৰৰ ভাৰ। অপৰূপ বাহুতব পৱন নন্দন, মহতে জ্যোতিৰূপ জগত বন্দন। বিদ্যবান গুণবান তুমিহে চতুৰ, শ্ৰী ৰামচন্দ্ৰৰ কাৰ্যে তুমিহে আতুৰ। সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন, হৃদয়ত লৈ ৰাম সীতাও লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা, বিকট ৰূপেৰে লংকা ধ্বংস কৰিলা। ভীমৰূপে কৰা তুমি অসুৰ সংহাৰ, সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰী ৰামচন্দ্ৰ। সঞ্জীৱনী আনি তুমি জীয়ালা লক্ষ্মণ, ৰঘুবীৰ তাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান, দান কৰে ভাতৃস্থান ভৰতৰ সমান। ত্ৰিভুৱনে বিয়পিব তজুযশ খ্যাতি, এইবুলি আলিংগন কৰে ৰঘুপতি। কনক ব্ৰহ্মাদিজন দেৱ মুনিগণ, নাৰদ শাৰদাদি দেৱ ঋষিগণ, যমৰাজ কুবেৰ আৰু দিশপালগণ, কবি কবিৰে যত ভৰা ত্ৰিভুৱন। সুগ্ৰীৱৰ উপকাৰ তুমিয়েই কৰিলা, ৰামৰ লগত মিলাই ৰাজপথ দিলা। তোমাৰৰ মন্ত্ৰণা মানে বিভীষণগণ, হৈছিল ৰাৱণৰ ভয়ে কম্পমান। সহস্ৰ যুজন ঊৰ্ধে সূৰ্যদেৱে দেখে, সুমধুৰ ফল বুলি ভাবে এককাহে। জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। দুৰ্গম যতেক কৰ্ম আছে ত্ৰিভুৱনে, সুগম কৰিলা তুমি ৰাম ৰাম গানে। শ্ৰীৰামৰ দুৱাৰক্ষী ৰামচন্দ্ৰ দুৱাৰে, তজু অনুমতি বিনা সোমাব নোৱাৰে। শৰণ লৈনো প্ৰভু আজি যে তোমাৰ, ভৱ ভয়ে ৰক্ষা কৰে বিপদে আমাৰ। নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ, তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন। ভূত পেট পিখা চাদি আহিব নোৱাৰে, মহাবীৰ তজু নাম সিয়ে সদায় স্মৰে। ৰূপনাথ কৰা তুমি সৰ্ববিৰাহৰ, মহাবীৰ তজু নামে স্মৰে নিৰন্তৰ। সংকটত হনুমানে ৰক্ষা কৰি যায়, হনুৰ চৰণে ভক্তি ৰাখিবা সদায়। সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বীও ৰজা, শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা। তোমাৰ চৰণে যে মন পাণ দিব, জীৱনত সেইজনেই সদা সুখ পাব। প্ৰবল প্ৰতাপ তজুহে বায়ুনন্দন, তজু নামে উজৰিব এই ত্ৰিভুৱন। সাধু সন্যাসীকো ৰক্ষা কৰা মতিমান, শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান। অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে, সকলোৱে সিদ্ধি হয় তোমাৰ কিবাতেই। তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ, প্ৰভু শ্ৰীৰামৰ তুমিয়ে দাস জানে সৰ্বজন। তোমাৰ ভজন কৰি লভিব ৰামক, জনমে জনমে সেয়েহে দুখ বিমোচক, অন্তকালে পাব তেওঁ ৰামৰ চৰণ। এইষাৰ কথা শুনা সৱভক্তগণ, সকলো বিষয় ত্যাগী বোলা হনুমান। হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান, সৰ্বদুখ আঁতৰিব সংকটো কাটিব, সেইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নেহিয়া। জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নেহিয়া। যেইজনে শতবাৰ এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা যিয়ে সদা পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। তুলসীদাস সৰ্বদাই শ্ৰীহৰি দাস,
মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস, মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস। ঔম প্ৰভু শ্ৰীৰাম সীতা মাতা কি জয়, ঔম শ্ৰী শ্ৰী সীতা লক্ষ্মণ গৰ্ধতুগ্ন হনুমন্ত সমেত শ্ৰীৰামচন্দ্ৰ পৰম ব্ৰহ্মণায় নমো নমঃ।